Hello everyone, Assalamwalaikum. Aji share লৈছে এটা নতুন ৰেচিপি আৰু আজি ৰেচিপিটো হৈছে স্প্ৰিং ৰোলৰ ৰেচিপি। তো চিকেন স্প্ৰিং ৰোল বনাইছোঁ ইফতাৰ স্পেশাল। তো এই ৰেচিপিটো মই কেনেকৈ বনাইছোঁ তাকে শ্বেয়াৰ কৰিম। খাবলৈ খুব বেছি টেষ্টি হয় স্প্ৰিং ৰোল ঘৰত বনালে আৰু লগতে ক্ৰাঞ্চিও হয়। আৰু এই ৰেচিপিটো মই বহুত সহজ পদ্ধতিত বনাইছিলোঁ। তো তাকে আজি শ্বেয়াৰ কৰিম। তো প্ৰথমতে ইয়াত লৈ লৈছোঁ মই এটা বাচন, তাতে লৈ লৈছোঁ 1 বাটি ময়দা আৰু লগতে লৈছোঁ বেকিং পাউডাৰ, অকণমান নামাত্ৰ বেকিং পাউডাৰ আৰু এইখিনি লগতে এতিয়া মিক্স কৰিম তেল, ৰিফাইন তেল 3 চামুচ লৈ লৈছোঁ আৰু এতিয়া এইখিনি হাতেৰে মঠি ল'ম। প্ৰথমতে হাতেৰে এনেকৈ সানি লৈছোঁ, তাৰপাছতে অলপ পানী দি পেলাই এইখিনি মঠি ল'ম। এনেকৈ অলপ গৰম পানী দি পেলাই এইখিনি মঠি ল'লে খুব ধুনীয়াকৈ একদম মঠি ল'লে নৰম হয় আৰু লগতে ক্ৰাঞ্চিও হয়। সেইকাৰণে অলপ সময় লৈ পেলাই এইখিনি মঠিব লাগে। এতিয়া এইখিনি আটা মঠাৰ নিচিনা, ৰুটি বেলোৱাৰ নিচিনাকৈ ঠিক তেনেকৈ মঠি লৈছোঁ। এইখিনি মঠা হৈ গৈছে। এতিয়া যিটো চিকেনৰ বনাইছোঁ তো চিকেনখিনি ৰেডি কৰিছোঁ, লগতে পিঁয়াজ টমেটো ৰেডি কৰিছোঁ আৰু এতিয়া কেৰাহী বহাইছোঁ, তাতে তেল দি লৈছোঁ অকণমান, বেছি নহয়। আৰু ইয়াতে পিঁয়াজখিনি দি লৈছোঁ। ডাঙৰ পিঁয়াজ এটা সৰুকৈ এনেকৈ কাটি লৈছিলোঁ, একদম মানে মিহিকৈ এনেকৈ কাটি লৈ পেলাই এইখিনি তেলত দি লৈ পেলাই এতিয়া অকণমান সময় এইখিনি ভাজি ল'ম। আৰু এইখিনি এতিয়া অলপ সময় ভাজি লৈছোঁ। তাৰপাছতে এতিয়া এড কৰিম টমেটো, যিটো বিলাহী কাটিছিলোঁ এটা, সেইটো বিলাহী ভিতৰখিনি পেলাই বাহিৰখিনি লৈছোঁ আৰু এইখিনি এতিয়া ভালকৈ ভাজি লৈছোঁ যাতে ইয়াৰ পানী যিখিনি আছে সেইখিনি শুকাই যাওক। লগতে আদা নহৰু পেষ্ট মিক্স কৰা আছিলে এইটো লৈ লৈছোঁ আৰু লগতে হালধি দি লৈছোঁ অলপ আৰু ৰেড চিলি পাউডাৰ আৰু এইখিনি এতিয়া মিক্স কৰি ল'ম মছলাখিনি ইয়াৰ লগতে, পিঁয়াজ আৰু টমেটোৰ লগতে আৰু লগতে কাশ্মীৰী মিৰ্চৰ গুড়া আৰু চয়া চচ দি লৈছোঁ অকণমান আৰু লগতে দি দিছোঁ ব্লেক পেপাৰ আৰু অকণমান দি লৈছোঁ টমেটো চচৰ লগত চয়া চচ দুটাই আৰু এইখিনি এতিয়া ভালকৈ মিক্স কৰি ল'ম। এইখিনি মিক্স কৰি লৈছোঁ ভালকৈ আৰু যিটো টমেটোৰ পানী ওলাই অলপ সেইখিনি শুকুৱাই ল'ম, কাৰণ কিয় স্প্ৰিং ৰোল যিহেতু বনাই আছোঁ সেইকাৰণে বস্তুটো অলপ ড্ৰাই হ'ব লাগিব। আৰু এতিয়া টেষ্ট অফ চল্ট, নিমখ সোৱাদ অনুসৰি দি লৈছোঁ। এইখিনি দি পেলাই অলপ সময় ভাজি ল'ম। এইখিনি ঢাকন লগাই দিম অলপ সময়, তাৰপিছতে এইখিনি ভাজি ল'ম অলপ সময়ৰ কাৰণে। সেইকাৰণে চামুচেৰে লৰাই লৈ পেলাই ভাজিছোঁ যাতে তলত লাগি নধৰক। তো এইখিনি মোৰ এতিয়া ঢাকি দিছোঁ, এইখিনি ৰেডি হৈ গৈছে। এতিয়া যিটো মই ৰুটি বনাবৰ কাৰণে মানে ৰোল বনাবৰ কাৰণে যিটো এতিয়া প্ৰথমতে ৰুটিৰ নিচিনা বনাব লাগিব। তো এতিয়া লাড়ুৰ নিচিনা কৰি ল'ম। প্ৰথমতে এনেকৈ সৰু লাড়ুৰ নিচিনা কৰি লৈছোঁ আৰু এতিয়া এইখিনি মই এনেকৈ বনাই লৈছোঁ প্ৰথমতে, যাতে সহজ হয় বনোৱাত। সেইকাৰণে এনেকৈ আমি ৰুটি বনোৱাৰ আগত যেনেকৈ বনাই লওঁ ঠিক তেনেকৈ বনাই লৈছোঁ। এতিয়া ৰুটি বেলাৰ নিচিনাকৈ একদম পাতলকৈ বেলিম। ৰুটিটো আমি বাৰু অলপ মোটাকৈ বেলোঁ, কিন্তু এইটো অলপ পাতলকৈ বেলিব লাগিব, একদম মিহিকৈ বেলিব লাগিব। তো এনেকৈ বেলিছোঁ। আৰু এটা পদ্ধতি আছে, সৰুকৈ বেলি পেলাই দুটা লগাই তেল লগাই এটাত আনটোৰ ওপৰত এটা দি পেলাই সেনেকৈ বেলিলেও একদম মিহি হয়। তো সেইটো এটা পদ্ধতি হয়, বা এইটো এটা পদ্ধতি যে আপুনি একদম পাতলকৈ বেলিব লাগে। তো এনেকৈ মই বেলি লৈছোঁ একদম পাতলকৈ, 2-3টা মই বেলি পেলাই দেখুৱাইছোঁ। তো এনেকৈ এতিয়া বেলি লৈছোঁ। এইখিনি এতিয়া পুৰিবৰ কাৰণে গেছত বহাব লাগিব টাৱা, মানে পুৰা নহয়, অকণ জাষ্ট গৰম লগাব লাগিব। সেইকাৰণে মই এতিয়া গেছত টাৱাটো বহাই দিম আৰু এইটো গৰম লগাই ল'ম। গোটেইখিনি মোৰ বেলা হৈ গৈছে। এতিয়া টাৱাত দি দিছোঁ। টাৱাটো গৰম হোৱাৰ লগে লগে এতিয়া 2-3বাৰ লুটিয়াই পেলাই এইখিনি নমাই দিম। পকাই নলওঁ, অকল জাষ্ট গৰম। আপোনালোকে চাগে ৰেষ্টুৰেণ্টত দেখিছে চাগে সেইটো কেনেকৈ বনায়। প্ৰথমতে জাষ্ট এইখিনি অলপমান গৰমটোহে লগাই লয়, নপকায়। তো এতিয়া এইখিনি নমাই লৈছোঁ। এতিয়া আকৌ নেক্সট এটা দিছোঁ, অলপ মই স্পীড বঢ়াই দিছোঁ যাতে কি আপোনালোকৰ ইজি হয় আৰু সময়ো কম ন, সেইকাৰণে অলপ বঢ়াই পেলাই দেখুৱাইছোঁ। এতিয়া দেখুৱাই দিছোঁ গোটেইখিনি মই এনেকৈ কৰি লৈছিলোঁ, অলপ জাষ্ট গৰম লগাই লৈছোঁ। এতিয়া বনাই ল'ম কেনেকৈ। এতিয়া এটা প্লেটত ওলাই লৈছোঁ এটা, আৰু ইয়াৰ মাজত যিখিনি চিকেনৰ ষ্টাফিং আছে দি ল'ম। এনেকৈ মাজৰ জেগাখিনিত বহাব লাগে, চাইডে নহয়, এটা চেপত বহাই দিব লাগে। দুইফালৰ পৰা এনেকৈ জাপি পেলাই বাছ অলপমান দবাই দিব লাগে, বেছি নহয় যাতে ভাঙি যোৱাতকৈ। আৰু এনেকৈ লুটিয়াই পেলাই ইয়াতে এনেকৈ ময়দাৰ যিটো এটা পেষ্ট এটা বনাইছিলোঁ সেইটো লগাই দিলে হ'ল। বাছ পানী অকণ দি পেলাই সৰুকৈ অলপ পেষ্ট বনাই ল'ব আৰু যিখিনি ঠাই এনেকৈ ফুলি যায় সেইখিনিত বাছ লগাই দিলেই হৈ গ'ল। চাইডেও লগাব পাৰি, য'ত কোণবিলাক ওলাই থাকে সেইখিনি জেগা অলপ ভালকৈ ময়দাৰ পেষ্টটো লগাই দিলেই হৈ যায়। ধুনীয়াকৈ এটা চেপত আহি যায়, ৰোলৰ চেপত। তো সেই চাইডে লগাইছোঁ মই এনেকৈ লগাই দি পেলাই এইটো বহাই দিলে পূৰা ফিটিং হৈ যায়, মানে একদম লাগি যায়।
এনেকৈ মই বনাই লৈছোঁ। মই 2-3টা বনাই পেলাই দেখুৱাই দিছোঁ। এনেকৈ দি লওঁ মাজত পেষ্টটো, এনেকৈ ষ্টাফিং মাজত বহাই দিছোঁ আৰু এনেকৈ জাপি দিছোঁ। জাপি পেলাই ছাইডৰ পৰা এনেকৈ উঠাই বাছ ৰোল ছেভ কৰি ল'লে হৈ গ'ল। এতিয়া ইয়াতে দি লৈছোঁ। কিছুমান বাৰু কোণ ওলাই যায়, তেতিয়া কোণটোতো অলপমান লগাই পেলাই বাছ এনেকৈ জাপি দিব, ধুনীয়াকৈ জাপ খাই যায়। হৈ গ'ল মোৰ এনেকৈ বনোৱা। আৰু এটা মই দেখুৱাই দিছোঁ। এই দেখিছে এটা কোণ ওলাইছে, তো তাতেও অকণমান লগাই পেলাই যদি আপোনালোকে অলপমান জাষ্ট দি দিয়ে পেষ্টটো, তো ধুনীয়াকৈ জাপ খাই যাব। তো এইটোও মই এনেকৈ কৰি দেখুৱাইছোঁ। এনেকৈ মই বহুতকেইটা বনাই ল'লোঁ। আপোনালোকে দেখিছে যে ইমানকেইটা ওচৰত থোৱাই আছে। তো এনেকৈ মই কৰি দেখুৱাই দিছোঁ এইকাৰণে, যাতে আপোনালোকে যেতিয়া নেক্সট টাইম বনাব তো ইজি হয় যাতে। আৰু যদি ৰেচিপি চাই পেলাই ভাল লাগিছে তো ঘৰত এবাৰ ট্ৰাই কৰিব আৰু লাইক এটা কৰি দিব। তো এনেকৈ জাপি লৈছোঁ। হৈ গ'ল। এনেকৈ বাছ এটা পেষ্টটোকে লগাই দি পেলাই অলপমান হেৰি কৰিলে এনেকৈ চাইডে ওলাই গ'লে তাতে অলপ পেষ্ট দি দিব পাৰি। এতিয়া কেৰাহীত তেল বহাইছোঁ। তেলটো গৰম, নিজৰ মানে আন্দাজ অনুসৰি তেল দিব লাগে। কিমানখিনি তেলত আপুনি ভাজিব পাৰে। বেছি তেলত ভাজিলে বেছি তেলত দিব, কম তেলত ভাজিব পাৰিলে কম তেলত দিব। তেল গৰম হোৱাৰ লগে লগে মই এটাকৈ দি লৈছোঁ। প্ৰথমে 5টা দি লৈছোঁ। আৰু এইটো ভাজোঁতে অলপ সময় লৈ ভাজিব লাগে। যিমান সময় লৈ ভাজিব সিমান বেছি ক্ৰাঞ্চি হয়, আৰু লগতে ভিতৰৰ অংশখিনি ছফ্ট হয়, বাহিৰৰ অংশখিনি ক্ৰাঞ্চি হয়, খাবলৈ খুব বেছি টেষ্টি হয়। সেইকাৰণে অলপ সময় লৈ পেলাই ভাজিব লাগে। তো এতিয়া মই লাহেকৈ প্ৰথম অৱস্থাত উল্টাব নালাগে। যেতিয়া তলখিনি অলপ পকিব লাগে তেতিয়া লুটিয়াব লাগে, যাতে যিখিনি আমি পেষ্ট লগাইছোঁ মানে বস্তুটো খাপ খাবৰ কাৰণে সেইখিনি যাতে লাগি ধৰে, তাৰ পাছতহে লুটিয়াব লাগে। তো এনেকৈ মই লুটিয়াই পেলাই এতিয়া এইখিনি ভাজিম। অলপ সাৱধান হ'ব লাগে লুটিয়াওঁতে, যাতে একদম খন্তিৰ নিচিনা চামুচ ব্যৱহাৰ কৰিব নালাগে। অলপ এনেকুৱাকৈ চামুচে ল'ব লাগে বা কাঠৰ চামুচ ল'ব লাগে, যাতে এই যিবিলাক আমি জাপ খুৱাইছোঁ পেষ্টে দি পেলাই সেইবিলাক যাতে ওলাই নাযায়, নহ'লে ভিতৰৰ বস্তু গোটেই ওলাই যাব। তো স্প্ৰিং ৰ'ল বনাওঁতে অলপ সাৱধান হ'ব লাগে। বাছ এতিয়া ব্ৰাউন হৈ আহিছে, দেখিছে? এতিয়া মানে তেলৰ কালাৰ চেঞ্জ হোৱা মানে ভিতৰৰ পৰা পকিব আৰম্ভ হৈ গৈছে। তো এতিয়া মোৰ ৰেডি হৈ গৈছে, পকি গৈছে গোটেইখিনি, ভিতৰ বাহিৰ গোটেইখিনি। তেলেও প্ৰমাণ দি দিছে যে ভিতৰ পকি গৈছে বুলি পেলাই। আৰু এতিয়া এইখিনি মোৰ ৰেডি হৈ গৈছে, মানে এতিয়া উঠাব পাৰিম আৰু। তথাপি এবাৰ লুটিয়াই দিছোঁ, আকৌ এনেকৈ উল্টাই দিছোঁ। এতিয়া এইখিনি উঠাই লৈছোঁ। তেলটো চেকিবৰ কাৰণে এইটো লৈছোঁ মই, যাতে তেলখিনি তাতে অলপো নাথাকক। এতিয়া আকৌ যিখিনি আছে সেইখিনিও মই এনেকৈ ভাজি ল'ম। এনেকৈ তেলত দি দিছোঁ। চেম প্ৰচেছ। বাছ প্ৰথমখিনি মানে ভাজোঁতে অলপ সময় বেছি লাগে, আৰু ছেকেণ্ড টাইম ভাজোঁতে অলপ সময় কম লাগে, কাৰণ তেলটো অলৰেডি বহুত বেছি গৰম হৈ যায় তেতিয়ালৈকে। তো এইখিনিও মই এনেকৈ পটাপট ভাজি লৈছোঁ। তো ৰেচিপি চাই ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু ঘৰত ট্ৰাই কৰিব। এনেকৈ বনাই খাব, খুব বেছি টেষ্টি হয়। ইফতাৰী সময়ত বনাব পাৰে বা এনে গধূলি সময়তো বনাব পাৰে। শ্বৰ্টকাট ৰেচিপি হয়, কম সময়তে হৈ যায়। যদি ঘৰত চিকেন থাকে, যিকোনো চিকেন, তো এনেকৈ সৰুকৈ কাটি পেলাই বাছ চিকেনত অলপ চব্জিও এড কৰিব পাৰে, কেপচিকাম যিকোনো চব্জি। মই বাৰু কৰা নাই, আপোনালোকে কৰিব পাৰে। চিকেন কম থাকিলে এড কৰি দিব পাৰি। মোৰ বাৰু চিকেন বেছি আছিলে, সেইকাৰণে মই এড কৰা নাছিলোঁ। তো সেইটোৱে আছিলে মোৰ আজিৰ ৰেচিপি, স্প্ৰিং ৰ'লৰ ৰেচিপি। তো খুব বেছি টেষ্টি হয় খাবলৈ, আৰু দেখিবলৈ ইমান ধুনীয়া, আৰু খাবলৈও খুব বেছি টেষ্টি হয়। তো আপোনালোকে যদি আজিলৈকে বনোৱা নাই ঘৰত, ট্ৰাই কৰি চাব, বনাই চাব। তো আজিলৈ আহিছোঁ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, বাই।